ভাই বহুত গৰম দিছে আজি বল গাড়ীখন অলপ থৈ দিওঁ আৰু অলপ বহুত খাই বল ভাই এইবিলাক ছোৱালী আমি যেনেকে আছো আমি তিনিটা সৰুৰ পৰা এনেকে ডাঙৰ হৈছো ভাই আমি তিনিটা সৰুৰ পৰা এনেকে থাকিম ভাই বাবু মোবাইলটো দিছোন তো অলপ চাম মোৰ মানে মোবাইলটো নেট শেষ হৈছে গম পাইছ না ঐ বাবু তোৰ কিবা নটিফিকেশ্যন আহিছে বাদ দে কোনোবা কিবা মেছেজ দি আছে ছোৱালী নেকি হাই যাই কিবা দি আছে চাচোন বাদ দে এইবিলাক ছোৱালী বাৰে নটিফিকেশ্যন আহিছে কাৰ বা ঐ বাবু তই মোবাইলটো ধৰচোন আমি আহি আছোঁ এক মিনিট হা তাতে ৰাখবি হা আমি আহিছোঁ ঐ বল আলৰ দিন মেছেজ কৰি আছে কি কোন লগ ভাই এই লগ এটা চিনি পা থাকে অঁ হয় নেকি অ' ভাই মোৰ অলপ কাম আছে দেই মই অলপ আহোঁ অলপ কাম এটা আছে অঁ দে বল দে যা দে থাক ইমান দেৰি হ'ল বাবু আহি পোৱা নাই কি কৰি তাকেইতো ইমান দেৰি হ'ল এতিয়া কি কৰোঁ যাওঁ ব'ল বাই বাই দুটা তাকেইতো যা ব'ল গধূলি হ'ব আৰু বল যাই দিব হেল্ল' হেল্ল' অ' ভাই ক'ত আছা তই মই দোকানৰ ঘৰত আছোঁ অঁ এই শুন না এই মই গণেশ মন্দিৰৰ এইখিনি দিছিলোঁ আমি যে আহোঁ অঁ তাকে লাগি আহ এই মানে অলপ কথা আছিলোঁ লগত কি কথা মানে আমাৰ অলপ মানে কথা আছিল দিয়া একেলগে আহ অঁ কি কথা আছে কথা মানে কি হৈছে গম পা না কেছটো লিখিছে না আজি এসপ্তাহৰ বেছি হৈ গ'ল বাবুৰ খবৰেই নহয় কিবা খবৰ পাইছে নেকি তাই ফোন চোন কৰা নাই তাকেতো ফোন চোন মই মাৰিলোঁ সেইদিনাখনে ৰিচিভ কৰা তই একবাৰ এটা কাম কৰচোন তই একদম ফোনটো মাৰিছা আজি একবাৰ ফোনটো মাৰিছে কি কয় আজি চাওঁ ই আমাক সঁচাকৈ পাহৰি গ'লে কাৰণ কি বা কাৰণ ই আমাৰ লগত টাইম স্পেণ্ড নকৰাই হৈছে পাহৰি গ'ল ফোনটো মাৰিছে ময়ো সেইদিনাখনে যেতিয়া ফোনটো মাৰিছিলোঁ ছেইম মোকো এনেকৈ বিজি দেখাইছে ই কাৰ লগত ইমান বিজি থাকে ফোনটো মাৰিলে ৰিচিভ নকৰে কাটি দিয়ে কেতিয়াবা আৰু বিজি থাকে ভাই যিটো কলটো ৰিচিভে কৰা নাই আৰু বাদ দিয়া পিছত ঠিক আছে ঘূৰি হ'ব বোলে আগৰ পৰা ঘূৰি হ'ব তাকেতো ফোন চোন এনেও ৰিচিভ নকৰা হৈছে বল
ঠিক আছে পইচা দিছো ওই এইটো বাবু নহয় নেকি এইটো ভাবো নেকি কাৰ লগত আছে তই এটা কাম কৰচোন ফোনটো মাৰচোন ফোনটো মাৰি ল বাদ দিয়া কাটি দিয়া কাটি দিলে কি কৰ বাদ দি বল আজিৰ পৰা তাক দেখা বুলিও আমি তাক ওচৰত নামাতো ই ছোৱালী পাই আমাক পাহৰি গৈছে আজি বল বল ভালে যাওঁ নাকি এই জাষ্ট কল কৰিছিল যে ৰাজু বুলি বেয়া হ'ল মই ইগন'ৰ কৰিছিলোঁ সিহঁতক বহুত দিনৰ পৰা তথাপি বাদ দিয়া আৰু সিহঁতৰ লগত থাকি এনেও লাভ নাই যিহেতু তুমি মোৰ লগত আছা তুমিয়ে চব মোৰ এতিয়া বাদ দিয়া আৰু ব'লা নহ'লে হেল্ল' শুনাচোন মই তোমাৰ গেটৰ বাহিৰত আহি গৈছোঁ তুমি ওলাই আছোন অলপমান অলপ ঘূৰি আহোঁ অলপ মনৰে কথাকে বুজালো তোমাকে মৰমে সাবতি লোৱানা মলয়া বতাহ হৈ নাযাবা দূৰলৈ বিচাৰো কাষতে ৰোৱানা মোৰ আকাশৰ তুমি পখিলা ইয়াৰ মৰম বৈ তুমি হৈ যোৱা প্ৰেমৰ ৰহন তুমি সানি দিয়া মোৰ আকাশৰ তুমি পখিলা ইয়াৰ মৰম বৈ তুমি হৈ যোৱা প্ৰেমৰ ৰহন তুমি সানি দিয়া সপোনতো তুমি দি থকতো তুমি আশা ভৰা মোৰ লোৱানা সামৰি প্ৰতিপল প্ৰতিক্ষণ তুমি তোমাৰে মিঠাইতি মায়া সনা চাৱনি যেন
পৰে পাহিতি প্ৰতিপল প্ৰতিক্ষণ তুমি তোমাৰে মিঠা হাঁহিতি মায়া সনা চাৱনিত যেন গোলাপৰে পাহিতি মোৰ আকাশৰ তুমি পখিলা ইয়াৰ মৰম হৈ তুমি বৈ যোৱা প্ৰেমৰ ৰহণ তুমি সানি দিয়া মোৰ আকাশৰ তুমি পখিলা ইয়াৰ মৰম হৈ তুমি বৈ যোৱা প্ৰেমৰ ৰহণ তুমি সানি দিয়া সপোনতো তুমি দি থকতো তুমি আশা আপোনাৰ না গৰমো লাগিছে তো পানী বটল পাই দিয়া ন পানী এটা ওচৰতে দোকান দেখা পোৱা নাই তুমি তো ৰ'বা মই অলপ আগেদি চাই দিয়া পানী কৰি ৰিপ্লাই দি আছে হাইও দিলোঁ ভালো লাগিছে ওচৰত যাই চাবে নেকি নাম্বাৰটো দিয়ে যদি ভাল হ'ব চাইও আছেচোন মোৰ ফালে যাওঁ ৰ। হাই পিছে ক'ত থাকা তুমি অঁ ইয়াতে ওচৰতে কাৰোবাক ৰখি আছে নে নাই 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 মই ভাবিছোঁ আকৌ বয়ফ্ৰেণ্ডক ৰখি থকা বুলি নাই বয়ফ্ৰেণ্ড নাই পিছে ফ্ৰেণ্ড হ'ব পাৰিম নেকি পাৰি পিছে আমিতো ফ্ৰেণ্ড হৈয়ে গ'লোঁ নাম্বাৰটো ল'ব পাৰিম নেকি অঁ দিয়া নাম্বাৰটো দিয়াৰ কাৰণে থেংক ইউ ৱেলকাম বাই বাই তোমাক লগ পাই ভালে লাগিল নামটোও ভাল লাগিছে তোমাৰ দিয়া বা আহোঁ দিয়া মই তোমাক ঘৰত যাই কল বা মেছেজ কৰিম ৰিপ্লাইটো দিবা আৰু ইমান দেৰি হৈ গ'ল মোৰ অঁ ইয়াতে ওচৰত দোকান আছিলে আগৰখিনি গৈছিল ঘৰৰ পৰা কলো আহি আছে এবাৰ এতিয়া যাওঁ হয় নেকি দিয়া বৰা তেনেহ'লে তুমি বহা মই চলাম
মেছেজ কৰিম। হেল্ল', হেল্ল', মোক চিনি পাইছানে নাই পিছে? যোৱাকালি যে লগ পাইছিলোঁ। আচ্ছা। মই মানে তোমালোকৰ ইফালে আহিছিলোঁ মানে। আমাৰ ইয়াতে তাইক আৰু ফোনে মাৰিব, মালিকেও ফোন মাৰি খোৱাৰ পিছত বিজি কিয় দেখাইছে? কি হৈছে তেনেহ'লে? কৰিব পাৰিলে ভাল আছিল। মই তোমালোকৰ এফালে যাই আছোঁ, এই ইয়াতে নামঘৰটোৰ ওচৰতে আছোঁ। ওলাই আহা, লগ কৰিব পাৰিম। দিয়া আহা, ওলাই আহা। হেল্ল', কল কৰিছিলা নেকি? ক'ত বিজি আছিলা? বিজি? মোৰ ফ্ৰেণ্ডৰ লগত কথা পাতিছোঁ। নাই, মই এতিয়া দোকানত যাই আছোঁ। অলপ বাহিৰৰ পৰা ঘূৰি আহো বোলা। আজিতো ওলাব নোৱাৰি। ওলাব নিদিয়ে। হয় নেকি? তেনেহ'লে ফোনতে কথা পাতোঁ। ফোনত মই এতিয়া কথা পাতিব নোৱাৰিম। আহিলা নেকি? ভালে ন? ব'লা অলপ ফুৰি আহোঁ। মৰম হৈ তুমি লৈ যোৱা মোৰ ৰহন তুমি সানি দিয়া সপোনতো তুমি দি থকতো তুমি আশা ভৰা মৰম লোৱা না সামৰি। সেইটো বাবুৰ মালটো নহয় জানো? হয়তো এইটো বাবুৰে মালচোন। কাৰ লগত আছে এইটো? তাকেইতো। এটা কাম কৰচোন। বাবুক ফোন মাৰো নেকি? বাবুক এনেকৈ ফোন মাৰিলে বাবু আমাৰ কথা এনেও বিশ্বাস নকৰে। সি আমাৰ ফোন এনেও ৰিচিভ নকৰে না। এটা কাম কৰ, ফটো এটা মাৰি থৈ দে, আৰু তাক আমি মাতিম, মাতি কিনে গোটেইখিনি কথা বুজাই দিম। ফটো এটা মাৰিব, পেপাৰ মাৰো নেকি? অলপ মাৰিলে হ'ব। আমাৰ ফটো এটা মাৰি লওক। ফটোটোতো মাৰিলোৱে, এতিয়া বাবুক ফোন মাৰো নেকি? বাবু সিটো ফোন ৰিচিভ কৰিব না। এটা কাম কৰ, বাবু ফোনটো মাৰচোন, সি ফোনটো ৰিচিভ কৰে নে নকৰে। আৰু একবাৰ মাৰ ৰিচিভ কৰিব দেই। 3বাৰ মাৰিলে কি ৰিচিভ কৰিব পাৰে। ঠিকটো দেখাই নাপাওঁ হৈছোঁ আজিকালি ইমান দিনত। হোৱাটছআপত দি দিম নেকি? হোৱাটছআপত দিব নালাগে, তই এটা কাম কৰ, আৰু একবাৰ ফোন মাৰ। লাগছি এবাৰ ফোনটো চাচোন। ৰিচিভ কৰিছে। হেল্ল', ঐ বাবু, ক'ত আছা তই? তলত মানে অলপ কথা হৈছিল আমাৰ। তাৰমানে তই লগ কৰিব পাৰিবি নেকি আমাক?
ডাইৰেক্ট কথাটো ক'লি মানে কি হৈছে গম পানা তোৰ জিএফ যিটো না জিএফটো মানে আজি আমি বেলেগ এটা ল'ৰাৰ লগত দেখাবলৈ যাই থাকোঁতে তই আমাৰ কথা বিশ্বাস কিয় নকৰা তই সেইটো কাৰণে কৈছোঁ তই আমাক লগ কৰ এতিয়াই লগ কৰ আৰু লোকেশ্যনো মই কৈছোঁ ইয়াতে হেৰি যিটো গণেশ মন্দিৰ আছে গণেশ মন্দিৰৰ বেক চাইডে তাতে আমি আছোঁ আৰু তোৰ মালটো সিফালে গৈছে আমি দেখা পাবি তাতে লগ কৰা তোক চববোৰ দেখাই আছোঁ আজি আমি ইয়াতে ৰখি আছোঁ দে কি ক'লে আহিব আহি আছে এতিয়া কথা নহয় এতিয়া মোৰ স্কুটিটো নাই নহয় তাক ফোন মাৰোঁ আজি হেল্ল' হয় শুনচোন মই স্কুটিত নাই মানে তই মোক অলপ ঘৰলৈকে ল'বৰ কাৰণে আছোন অঁ তুমি তোৰ গাড়ী নাই নেকি তেনেহ'লে মই গৈ আছোঁ দে হয় নেকি দে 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 আজ দে এই তাৰ বোলে গাড়ী নাই তাক পটকৈ লৈ যাচোন মই এতিয়া আছোঁ একেলগে লৈ বিয়া অঁ দুটাকে ফোন মাৰিলে ৰিচিভ নকৰা হৈছে ঐ দেখাই দিয়ক আজি ই বিশ্বাসে কৰা নিচিনা তেতিয়া আমি কৈ থাকোঁতে এইটো তোৰ গাৰ্লফ্ৰেণ্ডটো হয় ন অঁ ভাই এইটো কোন হ'ব তাকে এটা কাম কৰ তাইক ফোন মাৰ তাকে লগ কৰিব দে তাকে লগ কৰিব দে তোৰ আগত আজি এটা কাম কৰিলোঁ সেই সি ক'ত আছিল ক'ত আমি আহিব লাগিব তহঁতক মই যাই আহোঁ দে চাই আহোঁ তাইক আজি দি দিছোঁ সেইটো ঐ তহঁতে কি কৰিছ তই বাৰু দোকান যাবলৈ নাই এনেই ইয়াতে এনে এটা মানে কি তোক যে মই ফোন মাৰি আছোঁ তই যে বিজি কাটি দি আছে কেলে গম পোৱা নাই ইমান দেৰি মই ফোন মাৰিছিলোঁ বিজি দেখাইছোঁ কি কথা মানে ফ্ৰেণ্ড এইটো কোন অ' ভাই ৰ'বাচোন তুমি কোন হয় তুমি মই যে ইয়াত গালি পাৰি আছা মই বয়ফ্ৰেণ্ড হয় তুমি কোন ইচোন মোক কৈছে ইয়াৰ বয়ফ্ৰেণ্ড নাই বুলি কেতিয়া ক'লে তোমাক কথাটো ই মোক যোৱাকালি কৈছে যোৱাকালি লগ পাইছিলোঁ ইয়াক মই বয়ফ্ৰেণ্ড আছোঁ হা কথাটো সঁচা হয় নেকি তুমি যে কৈছিলা বয়ফ্ৰেণ্ড নহয় বুলি ই বয়ফ্ৰেণ্ড নাই কাৰণে মই লগ ধৰিব আহিছোঁ ন মই কি আহিলোঁ হয় নেকি বয়ফ্ৰেণ্ড থাকিলোঁ তই যে এনেকুৱা কৰি মোৰ লগত মই ভাবা নাছিলোঁ গম পোৱা না তোমাৰ কাৰণে মই নিজৰ ফ্ৰেণ্ডক কিমান ইগন'ৰ কৰিছোঁ গম পোৱা কিমান সৰু লগ এটা ফোন মাৰিলে ফোন কাটি দিওঁ কি তুমি আজি মোৰ লগত এটেণ্ড কৰি যাম মই ভাবা নাছিলোঁ আৰু তুমি মোৰ লগতো বহুত বেয়া কাম কৰিছা তুমি বয়ফ্ৰেণ্ড নাই বুলি কৈ কিনে তুমি মোক আজি চিট কৰিলা মোক কিয় আজি লগ ধৰিব মাতিব লাগে তোমাৰ যদি বয়ফ্ৰেণ্ড আছে মিছা কথা কিয় ক'ব লাগে আজিৰ পৰা তুমি মোক না ফোন কৰিবা না কল কৰিবা তোমাৰ মই একো নাই আজিৰ পৰা বাদ দিয়া আৰু মোকো তুমি আজিৰ পৰা নামাতিবা বাই কিয় বেটা কি ক'ম মোৰ লগত এনেকৈ কৰিব মই ভাবা নাছিলোঁ কৰিবই ভাই এতিয়া তোক মই ভাই চা তই যে আমাৰ লগত এনে কৰিব আমি ভাবাই নাছিলোঁ তই এটা সামান্য ছোৱালী এটাৰ কাৰণে তই আমাক বাদ দিছে আমাৰ ফোন ৰিচিভ নকৰা এতিয়া আৰু ভাই তোৰ লগত আমি মানে সৰুৰ পৰা ডাঙৰ হৈছোঁ হ'লেও এতিয়া মানে আৰু তোৰ লগত মানে আমাৰ আৰু দস্তি মানে বন্ধুত্ব ৰাখবা মানে অলপ পাইছোঁ মই কিবা এটা নাই ভাই তই আৰু বেলেগ ছোৱালী পাবি আৰু আমাক এনেকৈ এৰি থৈ যাবি নাই মই লাইফত প্ৰথমবাৰে ভুল কৰিলোঁ আৰু কেতিয়াও নকৰিলোঁ লাষ্ট এবাৰ এটা চান্স দি বাদ দিয়া বাদ দিয়া আমাৰ মাজত আৰু কেতিয়াও ছোৱালী নাই মই কৈ দিছোঁ তোৰ পৰা গুচি গ'ল কিমান বেয়া লাগিছে আমাক আমি দুটা একলা নাই ভাই মই একো নাই আৰু তথাপি আহিছা আজি তই ঘূৰি গম পাইছা আৰু মানে ছোৱালী আৰু বন্ধুত্বৰ মাজত কিমান যি আৰু পাৰ্থক্য আছে প্ৰেমত মই কণা হৈ গৈছিলোঁ একদম মই একদম দেখা নাপাই গৈছিলোঁ দে এইগিলা বাদ দিয়া আমি
যাওঁ ব'ল বল এতিয়া যাওঁ আৰু বল এইবিলাক বাদ দি যাম বল বল মন চন মাৰি নাথাকিবি আৰু বল ব'ল একবাৰ ফুৰি আহিব আৰু বল নকৰি ভালো লাগে অভিবাস ছোৱালী চাওঁ না